Hello everyone, আজি দুপৰীয়া সাজত আছিলে সজিনাৰ সবজি সজিনা সাধাৰণতে এইটো সিজনতে পোৱা যায় আৰু ইয়াত যথেষ্ট পৰিমাণে নিউট্ৰিয়েন্টছ থাকে গতিকে স্বাস্থ্যৰ কাৰণে ই বহুত উপকাৰী এইটো সিজনত আমি যথেষ্ট পৰিমাণে সজিনা খাইছো গতিকে আজি সজিনা বনাওঁতে মই ভাবিলো ৰেচিপিটো আপোনালোকৰ লগতো শেয়াৰ কৰো ইয়াৰ কাৰণে অলপমান সজিনা ভালদৰে ধুই এতিয়া ওপৰৰ বাকলিখিনি পাতলকে এৰুৱাই ললো এনেকে গুটে সজিনাখিনি কাটি ললো আৰু এতিয়া এটা আলু মই ভালদৰে ধুই কাটি লৈ অলপমান পানীতে তিয়াই ৰাখিছিলো এতিয়া গেছটো অন কৰি এখন কেৰাহি পাতি দিছো আৰু ইয়াতে মিঠা তেল দি তেলখিনি ভালকে গৰম হ'ব দিছো তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে আধা চামচ ইয়াতে কলাজিৰা বা কালজিৰা দিছো আৰু আলুটো এতিয়া প্ৰথমতে ফ্ৰাই কৰি লৈছো অকণমান নিমখ দি আলুখিনি ফ্ৰাই হোৱা লাগে ইয়াত এতিয়া মই হৰিয়হৰ পেষ্টটো ৰেডি কৰি লম তাৰ কাৰণে মই ইয়াতে দিছো 3 চামচ বগা হৰিয়হ আৰু 1 চামচ কলা হৰিয়হ আপোনালোকে যিকোনো এবিধ হৰিয়হও বনাব পাৰে এতিয়া এখিনি খুব ভালদৰে ধুই লোৱাৰ পিছত অকণমান পানী দি এখিনি মিক্সিতে মিহি পেষ্ট এটা বনাই লম ইয়াতে এতিয়া দিছো দুটা কেঁচা জলকীয়া আৰু আধা ইঞ্চি আদা জলাটো আপোনালোকে নিজৰ টেষ্ট অনুসৰি কম বা বেছি কৰি ল'ব আলুখিনিও খুব ভালদৰে সিজিলে ইয়াতে এতিয়া সজিনাখিনি দি লৈছো আৰু প্ৰথমতে সজিনাখিনি অকণমান সময়ৰ কাৰণে ফ্ৰাই হ'ব দিছো ইয়াতে এতিয়া প্ৰথমতে জোখমতে হালধি আৰু সৰু চামুচেৰে এচামুচ জলকীয়া গুড়ি দি ল'লো এতিয়া ইয়াতে মই দুটা বিলাহী অলপ ডাঙৰ ডাঙৰকৈ কাটি ৰাখিছিলোঁ বিলাহীকেইটাও দি ল'লোঁ এতিয়া এইখিনি অলপমান সময়ৰ কাৰণে সিজিব দিছোঁ আৰু সৰিয়হখিনিও মোৰ মিক্সিতে খুব মিহিকৈ পিচি লোৱা হৈ গৈছে এইখিনি যেতিয়া ভালদৰে অলপ সিজিছে বিলাহীখিনি আগতকৈ কোমল হৈ পৰিছে ইয়াতে এতিয়া মই গৰম পানী যোগ কৰিছোঁ ইয়াতে মই দুগিলাচ গৰম পানী এড কৰি দিছোঁ আৰু সজিনাখিনি প্ৰায় সিজিছে এতিয়া মই আপোনালোকক অকণমান উঠাই এনেকৈ দেখুৱাই দিছোঁ ইয়াৰ চাওক সজিনাখিনি যেতিয়া ভালদৰে সিজিছে ইয়াতে সৰিয়হৰ পেষ্টখিনি দি ল'লোঁ আৰু লগতে সোৱাদমতে নিমখ দিছোঁ এতিয়া এইখিনি অলপমান সময়ৰ কাৰণে সিজিবলৈ দিছোঁ মানে পানীখিনি অলপ শুকাই অহালৈকে সিজিবলৈ দিছোঁ এয়া আমাৰ সজিনাৰ চব্জিখন প্ৰায় ৰেডি হৈ গৈছে এতিয়া একেবাৰে লাষ্টত ইয়াত আধা চামুচ গৰম মছলা দি ল'লোঁ আৰু গৰম মছলা দিয়াৰ পিছত এইখিনি প্ৰায় 1 মিনিটমানৰ কাৰণে উতলিব দিলোঁ এনেকৈ সজিনাৰ তৰকাৰী বনাওঁতে ঘৰতে যদি মাছ থাকে তেতিয়া অলপমান মাছ ফ্ৰাই কৰি আঞ্জাখনত দি দিবচোন তেতিয়া ইয়াৰ সোৱাদটো সঁচাকৈ দুগুণ বাঢ়ি যায় এতিয়া মই গেছটো অফ কৰি সজিনাখিনি ডাঙৰ বোল এটালৈ উলিয়াই ল'লোঁ আৰু এতিয়া মই ভাতৰ কাঁহীখন প্ৰথমতে ৰেডি কৰি লৈছোঁ এনেকৈ আগতে সজিনা বনোৱা নাই যদি এইটো ছিজনতে এনেকৈ বনাই খাই চাবচোন আৰু আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে যদি ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব আৰু নিজৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰো কৰিব পাৰিব আৰু নতুন নতুন ৰেচিপিৰ ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে পেজটোত আৰু চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ